কিবা এটা খাবলৈ দিয়ক আৰু আৰু ছোৱালীজনীও একো খোৱা নাই আমাৰ দুয়োকে কিবা খাবলৈ দিয়ক মা তোক খাবলৈ লাগে হা মোৰ ল'ৰাই কষ্ট কৰি খোৱা বস্তু আনিব ঘৰলৈ আৰু তোৰ ওপৰতে মই খাবলৈ দিম মা আৰু নামাৰিব নামাৰিব মোক আৰু মাৰিয়ে পেলাম বিয়া হৈ আহিলি ইমান বছৰ হ'ল কিন্তু তই ঘৰৰ পৰা একো বস্তুৱে নানিলি ল'ৰাৰ জীৱন কেৱল ধংস কৰিলি তই তোক আজি মই মাৰিয়ে পেলাম আৰু তই দেখিবলৈ বহুত বেয়া তোক বোৱাৰী বুলি কবলৈ মোৰ লাজ লাগে কিন্তু লৰাই তোক কিয় বিয়া কৰালে নাজানো কিন্তু সি এতিয়া বহুত পস্তাইছে বহুত পস্তাইছে সি

যোগাৰ কৰিবই লাগিব জীয়াই থাকিবই লাগিব মই কন্যা মোক কিবা এটা খাবলৈ দিবা নেকি মোৰ বহুত ভোক লাগিছে বহুত দিন ধৰি একো খোৱাই নাই সাধু বাবা মোৰ ওচৰত মোৰ ছোৱালীজনীৰ আৰু মই মোৰো ভোক লাগিছে কিবা এটা অ মোৰ ওচৰত পইচা নাই নহয় থকা হ'লে তোক নিশ্চয় দিলোঁ হ'লে কিন্তু তই যদি বেয়া নাপাওঁ তই আমাৰ ঘৰত কাম কৰিবি নেকি সদায় কাম কৰিলে তোক আমি খাবলৈ দিম আৰু পইচাও দিম যদি তই কাম কৰ তেনেহ'লে মোক জনাবি বাইদেউ মই আপোনাৰ ঘৰত কাম কৰিম মই মোৰ ছোৱালীজনীৰ কাৰণে কাম কৰিব লাগিব মই কৰিম ঠিক আছে তেনেহ'লে তই অহাকালিৰ পৰাই আমাৰ ঘৰলৈ আহিবি ভগৱানৰ কৃপাত মই আৰু আজিৰ পৰা কেতিয়াও এনেকৈ পইচা বিকাশ খুজি থাকিবলগীয়া নহয় ময়ো আজিৰ পৰা কাম কৰিম আৰু ভালকৈ কাম কৰিম শুনিছে মই কাম এটা বিচাৰি পালোঁ মানুহৰ ঘৰত কাম কৰিব লাগে আৰু বিনিময়ত মোক পইচাও দিব আৰু খাবলৈও দিব আজিৰ পৰা আপুনিও কাম কৰিব আৰু ময়ো কাম কৰিম আৰু দুয়ো মিলি ঘৰখন ধুনীয়াকৈ চলাই যাব পাৰিম তই যদি কাম কৰ তেনেহলে মোৰ লৰাই কাম নকৰিলেও হ'ব কাৰণ সি বহুত বছৰ ধৰি কাম কৰি ঘৰখন চলাই আছে আজিৰ পৰা তই কাম কৰিবি বাহিৰত আৰু যিমান টকা পইচা পাওঁ সকলোবোৰ পইচা মোৰ লৰাক দিবি হ'ব মা বাইদেউ এয়া চাই লওকে নাজানো নহয় তোৰ নাম কি মোৰ নাম হৈছে চম্পা আপুনি মোক চম্পা বুলিয়ে মাতিব আজিৰ পৰা তেনেহলে চম্পা যা তই এতিয়াৰ পৰা কামবোৰ কৰিবলৈ আৰম্ভ কৰি দে হ'ব বাইদেউ মই সোনকালে কামবোৰ কৰি ঘৰলৈ যাব লাগিব ছোৱালীজনী ঘৰত অকলে এৰি থৈ আহিছো নহয় তাই মোক নেদেখিলে কান্দিব ভাত বনোৱা হৈ গল আৰু সকলোখিনি কাম কৰিলো যিহেতু এতিয়া বাইদেউক কৈ মই ঘৰলৈ যাব পাৰিম

প্ৰণাম সাধু বাবা খাদ্য মোৰ ওচৰত যেতিয়া খাদ্য থাকিব তেতিয়া আপোনাক মই নিশ্চয় দিম বুলি সেইকাৰণে আজি আপোনাক মই খাদ্য দিবলৈ আহিছো বুজিছো মই সকলোবোৰ বুজিছো কিন্তু তুমি খাদ্য খালা নাই কাৰণ তুমিও দেখোন বহুত দিন ধৰি বুকত আছা

বা বোৱাৰীা পালা এইখিনি পইচাৰে একো অভাৱে তুমি বৰ লক্ষী বোৱাৰী দেই আজি এইখিনি পইচাৰে মই বহুত মদ খাম বহুত মদ খাম বোৱাৰী তহঁত দুজনীক দুদিন ধৰি একো খাবলৈ দিয়া নাছিলো নহয় যা এতিয়া পাকঘৰত ভাত শাক সকলো বনোৱা পেট ভৰাই খাই লগৈ

গোটেই দিনটো ছোৱালীজনীৰ ঘৰত অকলে ৰাখি মই লোকৰ ঘৰত পইচা পাওঁ সেইখিনি পইচাও কাঢ়ি লৈ লয় বোৱাৰী গৈছো ইমান ঘৰৰ মোৰ দেখো হাত দুইখনে জ্বলি গল এই দুখন হাতেৰে মই লোকৰ ঘৰত কাম কৰি পইচা ঘটি আছিলো আৰু এতিয়া মই কাম কৰিবও যাব নোৱাৰিম

নাই নাই মই এইবোৰ কেতিয়াও বিশ্বাস নকৰোঁ মই মাহঁতক কেনেকৈ বিশ্বাস দিওঁ যে মোৰ শৰীৰটোৱে আঘাত পালে আৰু মই যদি কান্দো তেতিয়া যে পইচা আহে বুলি যি কি নহওক ভগৱানে মোক চকু মেলি চালে আজিৰ পৰা মই আৰু কেতিয়াও দুখত থাকিবলগীয়া নহয় এতিয়া এইখিনি পইচাৰে তিনি চাৰিমাহ ঘৰখন ধুনীয়াকৈ চলাব পাৰিম একো অভাৱেই নহ'ব আমাৰ

মোৰ কথাত আপোনালোকে কিয় বিশ্বাস নকৰে মই আপোনালোকক মিছা কথা কোৱা নাই যি যি কৈছো সকলোবোৰ সঁচা যদি তুমি সঁচা কথাই কৈছা তেনেহ'লে তুমি আমাৰ চকুৰ আগতে প্ৰমাণ কৰি দেখুৱা যদি প্ৰমাণ কৰা তেনেহ'লে আমি বিশ্বাস কৰিম ঠিক আছে মই আপোনালোকক এতিয়াই প্ৰমাণ কৰি দেখুৱাম কাৰণ আপোনালোকে প্ৰমাণ কৰি নেদেখুৱালে মোৰ কথাত একো বিশ্বাসে নকৰে

মোৰ ওচৰত এটা বুদ্ধি আছে যদি আমি সেই বুদ্ধিমতে কাম কৰোঁ তেতিয়াহ'লে আমাৰ ওচৰত বহুত পইচা আহিব বহুত পইচা কি বুদ্ধি মোকো কচোন মা আমি দুয়ো মিলি চম্পাৰ গোটেই শৰীৰটোক আঘাত কৰিব লাগিব আৰু তাই যিমান আঘাত পাব সিমান তাই কান্দিব আৰু কন্দাৰ লগে লগে পইচাবোৰ কেৱল আমাৰ হ'ব আমাৰ তই ঠিকেই চিন্তা কৰিছ সদায় আমি অলপ অলপ আঘাত কৰি পইচা লোৱাতকৈ যদি তাইক আমি মিলি বেছি আঘাত কৰোঁ তেতিয়া আমি বেছি পইচা পাম আমাৰ ওচৰত বহুত পইচা থাকিব যেনেকে বিচাৰে তেনেকেই মই আপোনালোকক পইচা দিম সদায় পইচা দিম নিজৰ শৰীৰ আঘাত কৰি পইচা দিম মোক নামাৰিব চম্পা তোমাক আৰু মই কেতিয়াও নামাৰো আৰু তুমিও নিজৰ শৰীৰটো আঘাত কৰিব নালাগে এতিয়া এইখিনি পইচাৰে আমি বছৰ বছৰ ধৰি খাই বৈ জীয়াই থাকিব পাৰিম বাবা তই বোৱাৰীক আৰু আঘাত কৰচোন পইচাবোৰ চোন নিজে নিজে নাইকিয়া হৈ গৈছে চম্পা দেখোন মৰি গল আৰু পইচা খিনি চাগে চম্পা মৰি যোৱাৰ কাৰণে নাইকিয়া হৈ গল